এপিএসসি এইজি ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নটিফিকেশ্যন। এই নটিফিকেশ্যনটো আহিছে জি এম ডিৰ ফালৰ পৰা, অৰ্থাৎ গুৱাহাটী মেট্ৰপলিটিয়ান ডেভেলপমেণ্ট অথৰিটিৰ ফালৰ পৰা। জি এম ডিয়ে যোৱা কিছুদিন আগত এটা এক্সাম কণ্ডাক্ট কৰিছিলে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ, এছিষ্টেণ্ট আৰ্কিটেক্ট, জুনিয়ৰ ইঞ্জিনিয়াৰ আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ ফৰ আৰ্কিটেকচাৰ, এইকেইটাৰ বিশেষকৈ চিভিল, ইলেক্ট্ৰিকেল আৰু আৰ্কিটেকচাৰৰ যিসকলে বি বা বিটেক কৰিছিলে বা ডিপ্ল'মা কৰিছিলে তেওঁলোকৰ কাৰণে এই এক্সামকেইটা কণ্ডাক্ট কৰিছিলে। আৰু এই এক্সামকেইটা কণ্ডাক্ট কৰাৰ পিছত যিখন ফাইনেল এনচাৰ কে এলং উইথ দ্য কুৱেশ্যন বুকলেট জি এম ডিৰ যিটো ৱেবছাইট হয় তাতে আপলোড কৰিছে। যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে কাইণ্ডলি যিটো অফিচিয়েল ৱেবছাইট হয় admitportal.in তাতে গৈ পেলাই যিখন কুৱেশ্যন বুকলেট হয় এলং উইথ এনচাৰ কেজবিলাক চাব পাৰে। চ' সেইখিনি আছিলে মেইনলি জি এম ডিৰ ফালৰ পৰা নটিফিকেশ্যন। আৰু যদি এই এনচাৰ কেত কিবা যদি ইছ্যুছ আছে, কোনোবাই যদি কিবা ইছ্যুছ আছে বুলি ভাবে তেতিয়াহ'লে এটা মেইল এড্ৰেছো ইয়াতে মেনশ্যন কৰা আছে, mail.aimguwahati@gmail.com। তাতে গৈ পেলাই নিজৰ নিজৰ এনচাৰ কেৰ এগেইনষ্টত যদি কিবা কুৱেৰিজ আছে সেইখিনি তাতে পঠাই দিব পাৰিব মেইল এড্ৰেছত। চ' সেইখিনি নটিফিকেশ্যন জি এম ডিৰ ফালৰ পৰা আহিছিলে। থেংক ইউ ফৰ ৱাটচিং।